শ্ৰদ্ধাৰ ৰাইজ কংগ্ৰেছ দলে কৈছিলে যে বিজেপিয়ে পঞ্চায়ত নিৰ্বাচন অনুষ্ঠিত নকৰে মই আপোনালোকক বিনম্ৰতাৰে সৈতে ক'ব বিচাৰোঁ যোৱা মাহতো আমি পঞ্চায়ত নিৰ্বাচন পাতিব পাৰিলোহেঁতেন কিন্তু ল'ৰা ছোৱালীয়ে পৰীক্ষা দিব নোৱাৰিলেহেঁতেন ল'ৰা ছোৱালীৰ স্বাৰ্থ মোৰ ভাগিনসকলৰ স্বাৰ্থ মোৰ বাবে আটাইতকৈ ওপৰত পৰীক্ষাৰ পৰিৱেশ শেষ হৈ গ'ল অহা দুই এপ্ৰিলৰ পৰা পাঁচ এপ্ৰিলৰ ভিতৰত নিৰ্বাচনী আয়োগে পঞ্চায়ত নিৰ্বাচন ঘোষণা কৰিব আমি শিক্ষাৰ আন্দোলনো কৰিম গণতন্ত্ৰৰ আন্দোলনো কৰিম কংগ্ৰেছ দলৰ আৰু এটা প্ৰচাৰ অহা তিনি চাৰি দিনৰ ভিতৰত ভুৱা বুলি প্ৰমাণ হ'ব শ্ৰদ্ধাৰ ৰাইজ কংগ্ৰেছ দলে কৈছিলে যে বিজেপিয়ে পঞ্চায়ত নিৰ্বাচন অনুষ্ঠিত নকৰে মই আপোনালোকক বিনম্ৰতাৰে সৈতে ক'ব বিচাৰোঁ যোৱা মাহতো আমি পঞ্চায়ত নিৰ্বাচন পাতিব পাৰিলোহেঁতেন কিন্তু ল'ৰা ছোৱালীয়ে পৰীক্ষা দিব নোৱাৰিলেহেঁতেন ল'ৰা ছোৱালীৰ স্বাৰ্থ মোৰ ভাগিনসকলৰ স্বাৰ্থ মোৰ বাবে আটাইতকৈ ওপৰত পৰীক্ষাৰ পৰিৱেশ শেষ হৈ গ'ল অহা দুই এপ্ৰিলৰ পৰা পাঁচ এপ্ৰিলৰ ভিতৰত নিৰ্বাচনী আয়োগে পঞ্চায়ত নিৰ্বাচন ঘোষণা কৰিব আমি শিক্ষাৰ আন্দোলনো কৰিম গণতন্ত্ৰৰ আন্দোলনো কৰিম কংগ্ৰেছ দলৰ আৰু এটা প্ৰচাৰ অহা তিনি চাৰিদিনৰ ভিতৰত ভুৱা বুলি প্ৰমাণ হ'ব